জুবিনৰ বিৰোধিতা কৰাসকল অসমীয়া বিৰোধী। জুবিন গাৰ্গক কোনোবাই বাধা প্ৰদান কৰে তেওঁলোক অসমীয়া জাতিৰ শত্ৰু ৰূপে পৰিগণিত হ'ব। আমি সকলো জুবিনৰ পক্ষত আছো। শেহতীয়াকৈ লামডিঙত জুবিন গাৰ্গৰ সংগীতানুষ্ঠানক লৈ লামডিঙৰ একাংশ লোকে ছ'চিয়েল মিডিয়াত কৰা মন্তব্যৰ বিৰুদ্ধে এনেদৰে তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে কৃষক নেতা অখিল গগৈয়ে। জুবিন গাৰ্গে যি প্ৰচাৰ কৰিছে নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰুদ্ধে, যি বক্তব্য ৰাখিছে সেয়া অসমীয়া জাতিৰ বক্তব্য। সেই বক্তব্য ৰখাৰ কাৰণে যদি জুবিন গাৰ্গক কোনোবাই বাধা প্ৰদান কৰে তেওঁলোক অসমীয়া জাতিৰ শত্ৰু ৰূপে পৰিগণিত হ'ব। গতিকে কোনোপধ্যে লামডিঙৰ এই অনুষ্ঠান বন্ধ নহয়, জুবিন গাৰ্গৰ প্ৰগ্ৰেম হ'ব লাগিব। আমি সমগ্ৰ অসমবাসী ৰাইজে সমস্বৰে ঘোষণা কৰিছোঁ যে জুবিন গাৰ্গৰ এই প্ৰগ্ৰেমটোত যদি কোনোবাই বাধা প্ৰদান কৰে তেতিয়াহ'লে কেতিয়াও মানি লোৱা নহ'ব। ইফালে বিপ্লৱী সাংবাদিক সাহিত্যিক পৰাগ কুমাৰ দাসৰ মৃত্যুবাৰ্ষিকীত অখিল গগৈৰ দাবী, পৰাগ দাস হত্যাৰ বিচাৰ পুনৰ আৰম্ভ হ'ব লাগে, পৰাগ দাসৰ হত্যাকাৰীক ফাঁচি দিয়ক। অসমীয়া জাতিৰ কাৰণে আত্মোৎসৰ্গ কৰা পৰাগ কুমাৰ দাস, তেখেতক হত্যা কৰা হ'ল আৰু হত্যাৰ আজি 22 বছৰৰ পিছত হত্যাকাৰীৰ ওপৰত কোনো ব্যৱস্থা নোলোৱাটো, বৰং হত্যাকাৰীক বচাবৰ কাৰণে ভাৰত ৰাষ্ট্ৰই কৰা যি কূটকৌশল, তাৰ কাৰণে এতিয়া সমগ্ৰ অসমবাসী ৰাইজে এইটো কথা নিন্দা কৰিছে। বৃহস্পতিবাৰে 2016 চনত কাজিৰঙাৰ বান্দৰডুবিত সন্দেহজনক নাগৰিকৰ উচ্ছেদত বাধা দিয়াৰ বাবে অখিল গগৈৰ ওপৰত চলি থকা গোচৰৰ শুনানিত হাজিৰ হ'বলৈ নগাঁও আদালতত হাজিৰ হয় কৃষক নেতাগৰাকী। তাৰ পিছতেই নগাঁও আদালত চৌহদৰ পৰাই হিন্দু বাংলাদেশীক অসমত সংস্থাপনৰ বিৰোধিতাৰে অখিল গগৈ আৰম্ভ কৰে গণ সচেতনতা অভিযান। ইয়াৰ পিছতেই নগাঁৱৰ ষ্টেডিয়াম মাৰ্কেট, ঢাকাপতি মিছন মাৰ্কেট, বৰবজাৰ আদি বিভিন্ন প্ৰান্তত নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰোধিতাৰে পথচাৰীক বিলালে প্ৰচাৰ পত্ৰিকা। লগতে 20 মে'ত বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি অমিত শ্বাহৰ অসম ভ্ৰমণৰ সময়ত কলা পতাকা দেখুৱাই প্ৰতিবাদ কৰিবলৈ সকলোকে আহ্বান জনায় অখিল গগৈয়ে। অহা 20 মে' তাৰিখৰ দিনা অমিত শ্বাহ যেতিয়া নিৰ্বাচনৰ কাৰণে ভোট বিচাৰি অসমলৈ আহিব, নাগৰিকত্ব সংশোধনীৰ প্ৰশ্নত লৈ চলি থকা আন্দোলনৰ মানুহৰ লগত আলোচনা কৰিবলৈ নহয়, নিৰ্বাচনত ভোট বিচাৰি যে তেওঁলোক আহিব, গতিকে অমিত শ্বাহৰ এই ভ্ৰমণৰ বিৰুদ্ধে সমগ্ৰ অসমবাসী ৰাইজে প্ৰতিবাদ সাব্যস্ত কৰিব লাগে। সেইদিনা সমগ্ৰ অসমবাসী ৰাইজে নিজৰ ঘৰৰ সন্মুখত কলা পতাকা প্ৰদৰ্শন কৰক। উল্লেখযোগ্য যে কাজিৰঙাৰ বান্দৰডুবিৰ গোচৰ সংক্ৰান্তত পুনৰ 1 জুনত নগাঁও আদালতত হাজিৰ হ'ব লাগিব অখিল গগৈ। বান্দৰডুবি বিগ চেন ৰাইফল অখিল গগৈ এগেইনষ্টত চাৰ্জৰ কাৰণে ডেট ফিক্স আছিলে, আমি সেইটো আজি তেখেতৰ হৈ এইটো আমি ডিছচাৰ্জৰ কাৰণে এটা আৰ্গুমেণ্ট কৰিছিলোঁ। এইটো কোৰ্টে সেইটো শুনানি ল'লে, লৈ পেলাই নেক্সট ডেটটো আপোনাৰ 1 জুনলৈ ফিক্স কৰিছে এইটো কোৰ্টৰ অৰ্ডাৰৰ কাৰণে। নগাঁৱৰ পৰা কেমেৰা পাৰ্চন হেমন্তৰ সৈতে নীলোৎপল বৰা, নিউজ 18, অসম, নৰ্থ ইষ্ট।